গুড়িটো গুড়িতে কাটি পেলাইছে। দুটা ভৰি কাটিলেও মই তোক এই কেতিয়াও নাযাওঁ। তিন নম্বৰ বা একেবাৰে গুড়িতে কাটি দিলে মই সেইখিনি কৰিবলৈ নাপালোঁ। তাৰ আগত পৃথিৱী এৰি গুচি গ'ল, মই নাকান্দিলোঁ। মোৰ কাৰণে মৰিলে এনেকুৱা লাগিলে মানে বহুত নিষাদৰ জুই লৈ মই জীয়াই আছোঁ। আজি মই আকৌ এটা সাংঘাতিক ভয়ংকৰ সঁচা ঘটনা মই আপোনালোকৰ মাজলৈ দাঙি ধৰিছোঁ। হয়তো তেনেকুৱা ঘটনা আপোনালোকে জীৱনত কোনোদিন দেখাও নাই, হয়তো শুনাও নাই, শুনি হয়তো আপোনাৰো বুকু কঁপি যাব। আৰু তেনে ঘটনাৰ সন্মুখীন হৈছোঁ মই। মোৰ দেউতাৰ ভৰিটো গুৰিতে কাটি পেলাইছে। মোৰ দেউতা অলপ উৎপতীয়া স্বভাৱৰ আছিল, ডেকা দিনৰে পৰা মৎস্যটো খাইছিল। আজি মই বেলেগ উদ্দেশ্যলৈ নহয়, মাত্ৰ এই কথাখিনি আপোনালোকক উপলব্ধি কৰাব বিচাৰিছোঁ যে মদে কেনেকৈ কাৰোবাৰ জীৱন শেষ কৰি নিব পাৰে, মদ কেনেকৈ কাৰোবাৰ জীৱনলৈ কাল হৈ থিয় দিব পাৰে। তাৰপিছত দেউতা এদিন লগৰ ল'ৰাৰ লগত এঘৰ মানুহৰ ঘৰত মদ খাবলৈ গৈছিল। দেউতাৰ লগত যোৱা লগৰকেইজনৰ লগত সেই মদ বিকা মানুহজনৰ কিবা তৰ্কাতৰ্কি হৈছিল। দেউতাই ওলোটাই সেই মানুহজনৰ লগত কাজিয়া কৰিলে যে মোৰ লগত অহা মানুহক এনে ব্যৱহাৰ কিয় কৰিবি, আমাৰ গাঁৱৰে মানুহ হয়। আৰু কাজিয়া চাজিয়া লাগি থাকোঁতে পিছফালৰ পৰা দেউতাক দাখন মাৰি দিলে ভৰিত, দেউতা পৰি গ'ল। আৰু তাৰপিছত লগৰজন আহি ঘৰত ক'লে সেইখন ঠেলা লৈ দেউতাক ঠেলাখনত তুলি আনিলে, মেডিকেললৈও সময়মতে নিলে। কিন্তু সেইদিনা ইমানেই লাগ বেয়া, সেইদিনা মেডিকেলত টিটেনাছ বেজীটো নাই। 24 ঘণ্টাৰ ভিতৰত সেই বেজীটো দেউতাক দিব নোৱাৰিলে। দিব নোৱাৰাৰ বাবে লাহে লাহে ঘাঁখিনি ছেপ্টিকলৈ পৰিণত হ'ল। ছেপ্টিকলৈ পৰিণত হৈ দেউতা অত্যন্ত বিষ হ'ব ধৰিলে। মানে এদিন মানে ছেপ্টিকে এনেকুৱা এটা ৰূপ ল'লে মানে দেউতা অত্যন্ত বিষ, ছেপ্টিকৰ সেই বীজাণু গৈ মগজত পালেগৈ। মানে দেউতাই গোটেই বাগৰি ফুৰিছে, গোটেই মেডিকেলৰ বিচনাত ছটফটাই চিঞৰি বাগৰি ফুৰিছে। দেউতাক বান্ধি থ'ব লগা হৈ গৈছে, মানে ইমানেই বিষত মানে দেউতাই ছটফটাইছে হেনো। তাৰপিছত ডক্টৰে এটা সিদ্ধান্ত ল'লে, মাত্ৰ 2 ঘণ্টা সময় আছে, 2 ঘণ্টা সময় পিছৰ ভিতৰত যদি দেউতা ভৰিটো কাটি নিদিয়ে ছেপ্টিকৰ বিষে মূৰত খুন্দা মাৰি হেনো দেউতা মাৰি পেলাব। তেতিয়া হেনো দেউতাই মাক সুধিলে, মোৰ ভৰিটো কটা পাছত তই মোক এৰি গুচি যাবি নেকি, যদি তই গুচি যাওঁ তেন্তে মোৰ ভৰিটো কাটিব নালাগে, মই এনেকেই চটবটাই চটবটাই মৰি থাকোঁ, আৰু যদি তই মোৰ লগত থাক তেতিয়াহ'লে মই চহী কৰোঁ মোৰ ভৰিটো কাটিবৰ কাৰণে। মায়ে এটা কথাই ক'লে, এটা ভৰি কি, দুটা ভৰি কাটিলেও মই তোক এই কেতিয়াও নাযাওঁ, মই সদায় তোৰ লগত থাকিম, তোৰ ভৰিটো কাট, তই খালি জীয়াই থাক। আৰু দেউতাই চহী কৰিলে ভৰিটো কাটিবৰ কাৰণে, ভৰিটো আঁঠুৰ ওচৰতে ভৰিটো কাটি দিলে। তাৰপিছত দেউতাক বহুত টেষ্ট দৰকাৰ হ'ল। তেতিয়া কাৰোৱে টেষ্ট নিমিলে দেউতাৰ লগত, কিনিবলৈ সামৰ্থ্য নাছিল, কিন্তু সৰু নিচা টেষ্টখিনি মিলিছিল। সৰু নিচা নিজৰ স্বাস্থ্য অসুস্থ আছিল, নিজৰ কাৰণে তেজখিনি কমতি আছিল, আনক দিব পৰা ক্ষমতা নাছিল। তেতিয়া সৰু নিচা বোলে ঘৰলৈ আহি, আমাৰ ঘৰৰ ওচৰত এখন ফিল্ড আছে, ফিল্ডখনত হেনো বাগৰি বাগৰি কান্দিছে, আজি মোৰ ভাইটো মেডিকেলত পৰি আছে, মৃত্যুৰ লগত যুঁজি আছে, মই তেজখিনি মিলাৰ পাছতো মই তাক তেজখিনি দিব পৰা নাই, তাৰ জীৱনটো বচাব পৰা নাই বুলি বাগৰি বাগৰি কান্দিছে হেনো। তাৰপাছত কেনেকৈ কি তেজ মিলালে মই সিমানখিনি মই নাজানো, মই যিখিনি জানো মই এইখিনিয়ে প্ৰকাশ কৰিছোঁ। তাৰপাছত ভৰিটোহে এবাৰ কাটিলত নুশুকালে ঘাঁখিনি, তেতিয়া হেনো বহুত গেলা গেলা গোন্ধাইছিলে। দেউতাক হেনো ৱাৰ্ডৰ ভিতৰত বিচনাত থাকিবলৈ নিদিছিলে, দেউতাক হেনো ৱাৰ্ডৰ বাহিৰত উলিয়াই ৰাখিছিলে হেনো বাৰান্দাত। মোৰ এই কথাখিনি মনত পৰিলে মোৰ এনেকুৱা লাগে, মই যদি তেতিয়া থকা হ'লে দেউতাক এনেকুৱা অৱস্থা কৰিলে মই তাই ডিঙি কাটি দিলোঁহেঁতেন। মায়ে যেতিয়া কয় এই কথাবোৰ, একমাত্ৰ মই জানো মই কেনেকৈ সহ্য কৰি থাকোঁ। তাৰপাছত আকৌ এবাৰ দেউতাৰ ভৰিটো কাটিলে, তাৰপিছত 2 বাৰ কথা পাছতো দেউতাক ঘাঁখিনি নুশুকালে। তাৰপাছত 3 নম্বৰ বাৰ একেবাৰে গুৰিতে কাটি দিলে। 3 নম্বৰ বাৰত অৱশ্যে ঘাঁখিনি শুকালে, কিন্তু শুকাবলৈ বহুত টাইম লাগিলে বুলি কৈছে 3 মাহমান। তাৰপাছত ঘাঁখিনি শুকাই ঘৰলৈ আহিলে,
মাজনী যে চাকৰি কৰিছিলে, চাকৰি পাই যেতিয়া ছুটি দিয়ে ইয়াক বাহিৰলৈ ওলাবলৈ নিদিবে, মই ইয়াক এনেকৈ চাব নোৱাৰো বুলি কয়। তাৰপিছত এদিন এখন মাজনী চাই স্কুটাৰ কিনিছিলে, স্কুটাৰখন অনা দিনা মাজনী চাই হেনো কান্দিছে। যিহেতু ভাল হৈ থকা হ'লে এখন চলাই মেলি এতিয়ালৈকে ক'ত ক'ত নি পেলালেহেঁতেন ঠিক নাই। মোৰ এই কথাখিনি মোৰ মায়ে যেতিয়া কয় তেতিয়া মালৈ মোৰ খুব বেয়া লাগে। এজনী ছোৱালীয়ে নিজৰ ভালপোৱাটোৰ লগত কিমান আশা সপোন লৈ বিয়া হয়, কিন্তু ছমাহৰ পাছত যদি মানুহজনৰ ভৰি এটা কাটি পেলাবলৈ হয়, মায়ে কেনেকৈ সহ্য কৰিছিলে সেইখিনি, কেনেকৈ ধৈৰ্য ধৰি আছিলে। তাৰপাছত দেউতাই এনেকুৱা অৱস্থা দেখি মাক ঘৰৰ মানুহে মাক লৈ যাবলৈ আহিছিলে, কিন্তু মায়ে নগ'ল। এটা ভৰিয়ে বোলে দেউতাই দোকান চলাইছিলে তেতিয়া, ডিব্ৰুগড় পৰা বোলে বস্তু আনেগৈ এটা ভৰিয়ে। মাহঁতৰ ল'ৰা ছোৱালীও নাছিলে, 14 বছৰলৈকে কোনো ল'ৰা ছোৱালী কোনো সন্তান নাছিলে, কাৰণ দেউতাই ডক্টৰে কৈছে বুলি কৈছে দেউতাৰ যিহেতু এটা ভৰি নাই মানে সন্তান জন্ম দিয়া ক্ষমতা কমি গৈছে বুলি কৈছিলে। সেই বেজ বেজালি বহুত নকৰিবলৈ নাই আৰু। দেউতা পঢ়া শুনাত ভাল আছিলে, দেউতাই টিউশ্যন কৰিছিলে, তেনেকৈও ইনকাম কৰিছিলে। তাৰপিছত মা লাহে লাহে মায়ো ডাঙৰ হৈ আহিল, কথাবোৰ বুজি পোৱা হ'ল, তেনেকৈ তাঁত চাত বয়, মায়ে কাপোৰ চাপোৰ বিকে, তেনেকৈ কৰি চলিবলৈ ধৰিলে। 14 বছৰ পিছত মই জন্ম হ'লোঁ। তাৰপিছত যেতিয়া মই ডাঙৰ হৈ আহিলোঁ, দেউতাক মই এটা ভৰিয়ে খোজকঢ়া দেখোঁ, কথাবোৰ উপলব্ধি কৰোঁ, তেতিয়া আমি খোজকাঢ়ি ফুৰোঁ, কিন্তু দেউতাই পেং লৈ জঁপিয়াই ফুৰে। মই দিত্যবোৰে মোক বৰকৈ কন্দুৱাই মোৰ এটা বহুত ডাঙৰ এটা আশা মোৰ পূৰ্ণ হ'ল। মই বহুত ভাবিছিলোঁ যে মই ডাঙৰ হৈ বহুত টকা পইচা ইনকম কৰিম, দেউতাক যি মন যায় যি খাব বিচাৰে মই তিয়কে হেঁপা পূৰাই খুৱাম। মই সেইখিনি কৰিবলৈ নাপালোঁ। যেতিয়া মোক পইচা হ'ব আৰু মই এখন নিজৰ গাড়ীও ল'ম, এইবোৰ সপোন মোৰ একেবাৰে সৰুৰে পৰা আছিল, নাজানো এইবোৰ সপোন মোৰ মগজলৈ কেনেকৈ আহিছিল তেতিয়া। আৰু সেই গাড়ীখন লৈ দেউতাক উঠাম ঘূৰাম ফুৰাম, কাৰণ দেউতাই ক'লৈ ওলাই যাব নোৱাৰে ন, অকল ঘৰটোতে থাকে। কিন্তু সেইখিনি মই কৰিবলৈ নাপালোঁ, তাৰ আগতেই দেউতা পৃথিৱী এৰি গুচি গ'ল। মই মোৰ মাতকৈ বেছি মই মোৰ দেউতাক মই ভাল পাইছিলোঁ, মৰম কৰিছিলোঁ, কিন্তু মই কোনোদিন কাৰো আগত প্ৰকাশ কৰা নাছিলোঁ। আজি ইমান ডাঙৰ হ'লোঁ, দেউতাৰ পৰা মই এটা কোপ খাই নাপালোঁ, মোক বহুত মৰম কৰিছিলে, কিন্তু মই আজি ভালকৈ এসাঁজো খোৱাব নাপালোঁ, মোৰ সেইটোৱে দুখ থাকি গ'ল। মা নিচাহেঁতে যথেষ্ট সহায় কৰে, দেউতাক চাই নি বিহু পূজাত মোক এযোৰ এযোৰ নতুন কাপোৰ দিয়ে, মোক 3জন নিচা ঘৰ পৰা 3 যোৰ 3 যোৰ কাপোৰ উঠে। মোক মা দেউতাই সৰুতে কাপোৰ কানি দিয়ে নাপালে, অকল মই নিচাহঁতৰ কাপোৰ পিন্ধিয়ে মই ডাঙৰ হ'লোঁ। তাৰপিছত নিজে ডাঙৰ হ'লোঁ, নিজৰ খৰচা মই নিজেই উলিয়াব ল'লোঁ নিজে। তাৰপাছত দেউতা হঠাতে এদিন প্ৰেচাৰো কালে, এতিয়া ভৰিটো ফুলি বহুত ডাঙৰ হৈ গৈছিলে, একদম পূৰা টান হৈ গৈছিলে, মানে তলৰ চোৱা মানে কঁকালৰ চোৱা মানে দেউতা আৰু কটা ভৰিটো যোনটো কাটিছিলে, ভালকৈ দেউতাই খোজো কাঢ়িব নোৱাৰিছিলে, বহুত বিষায়। কিন্তু আমাক কোনোদিন কোৱা নাছিলে যে মোৰ বিষায়, মই কষ্ট পাওঁ। তেনেকৈ এদিন ভাত খাই থাকোঁতে হঠাতে প্ৰেচাৰো কালে, মুখখন বেকা হৈ অঁকৰা হৈ গ'ল। দাদাহঁতে লগালগ গাড়ী আনি মেডিকেললৈ লৈ গ'ল। তাৰপিছত মেডিকেলত মানে চিটি স্কেন কৰিছে, যেতিয়া দেউতা মাথাত মানে এটা ফুটা হৈ গ'ল, মানে ষ্টকটো মাথাত ব্ৰেইনত মাৰিলে। তাৰপিছত ডক্টৰে খোলাকৈ কথাখিনি কোৱা নাছিলে, ডক্টৰে এইটোৱে কৈছে যে এডমিট কৰিব লাগিব। তাৰপিছত আমি দেখিছোঁ মেডিকেল নিয়াৰ পাছত দেখোন দেউতা সুস্থই, ভালকৈ কথা বতৰা পাতিব পাৰিছে, বহিব পাৰিছে, ভালকৈ আছে দেখোন, খাবও পাৰিছে। তেন্তে আমিনো ইয়াত মেডিকেলত কেলৈ থওঁ, ভৰি এটা যেতিয়া নেকি নাই অসুবিধা পাব, আমি যি যি মেডিচিন দিব লাগে ঘৰতে দিম, আপুনি লিখি দিয়ক, আমি ঘৰলৈ লৈ যাওঁ। তেতিয়া ডক্টৰে এটা কথা কৈছিলে, পেচেণ্টৰ ব্ৰেইনৰ ষ্টক হৈছে, আপোনালোকে যদি লৈ যাব বিচাৰে আপোনালোকে এখন কাগজত চহী কৰি নিব লাগিব, যদি ঘৰত গৈ তেখেতৰ কিবা হয় তেতিয়া আমাৰ ৰিস্ক নাথাকিব। কিন্তু আমি ডক্টৰৰ সেই কথাখিনি বুজিব নোৱাৰিলোঁ, ডক্টৰে কিয়নো সেই কথাখিনি কৈছে। আমি সকলোৱে মিলি দেউতাক ঘৰলৈ আনিলোঁ, যিখিনি মেডিচিন দিছে ঘৰত দি আছিলোঁ যদিও দেউতাৰ স্বাস্থ্য অলপো ভাল নহ'ল, দিনে দিনে বেছি বেয়া হৈ যাবলৈ ধৰিলে। তাৰপিছত লেট্ৰিন চেট্ৰিন চব বিচনাতে কৰিব ল'লে। তাৰপিছত লাহে লাহে দেউতাৰ মনটো ভুল হ'বলৈ ধৰিলে। ভুল মানে কি, মনটো মানে সৰু ল'ৰা টাইপৰ হৈ থাকিলে, খুব
খুব ভয় করে। তেনেকে নমাদিন বিছনাত পড়ে থাকলে, নমাদিন বিছনাত পড়ে থাকার পিছত এদিন আকৌ স্টক আহিল। সেইদিনা স্টক মো সন্মুখতে হয়েছে। মো এনেকা লাগে যেন মই দেউতার মৃত্যু, কারণ মই মোর ট্রেনিং এটা আছিল তিনচুকিয়ালে মই যাব ওলাইছিল। তারপর সেদিনা গ্যাস নাছিলে, জুইতে ভাত বনাইছো। মানে সেদিনা দোকান রাতেপা ইমানে চলিছে, ইমানে চলিছে, মায়ে দোকানের পর এটা খুঁজো ঘরে আহিব নোৱাইছিল। আর মই এফালে তিনচুকিয়া যাব ওলাইছো, এফালে মো ভাত বনাবলে খাই যাবলে উৎপাত, এফালে জুই নজলে হে নজলে, মানে একদম ভাত নহয় নয়। এফালে দেউতা ওই ওই কে চিঞৰি আছে, দেউতা আনকালেও বহুত চিঞৰি থাকে, মানে মানুহ আঁতৰি গলেই চিঞৰি থাকে, কোনোবা নহয় কোনোবা ওচৰত থাকিবই লাগে। তাৰপিছত সেইদিনা কিন্তু আওয়াজটো অলপ বেলেগ আছিল, কিবা কপি কপি অহা নিচিনা। তথাপিও গুরুত্ব নিদিলো, কারণ উৎপাত হয়েছিল, মো যাবলে উৎপাত, মায়ের ফেলে দোকানের উৎপাত, সেইখিনি ভাবিবলে নহল যে দেউতা সেইদিনা বেলেগ কিবা এটা হয়েছে। তারপর মই মুখ হাত ধুই কিম ঘহি বলে দেউতার রুমলে আহিছো। তারপর সেই ফেনখন দি দিছো, ফেনখন দি দিলো, তেনেকে ইফালে দি ঘুরি আসলে মানুষটু, এফালে মো ফালে মুখ করে দিল। তারপর জিবাখন এনেকে উলিয়াই জিবাখন কামুরি আছে, কামুরি গোটেটো কপিছে, কিবা এজাত কৈছে, দেউতাক লগে অলপ মেডিকেল লৈ গল। আর মানে হে জি আর মানে বেহুশ, বহুত তেজ বমি করলে, মানে অবস্থা পুরা ক্রিটিক্যাল হয়ে গেল। যোনদিনা দেউতাক নিছো সেইদিনা ডক্টরে ডাইরেক্ট কৈ দিছে যে এও আর ভাল নহব। তারপর তথাপিও একটা মনত আশা, কি জানি ভাল হব বা সুস্থ আহিব কি জানি, সেটুকে আশা করে থাকো, কিন্তু ভাল কোনোদিন নহলে। তারপর এদিন মই ঘর থাকুতে রাতেপা দেউতা মরিলে, তারপর বডিটো আনি আছে কিন্তু মো কোনো জানা নাই। আমার ঘরে আত্মীয় মানুষ দুই এজনও আছে, মো ভাবিছো দেউতা মেডিকেল আছে কারণে খবর লোবলে আছে, ইফালে মরিলে বলে গম পাই আছে। আমার ভতিজা দুয়ে কেবাবারও মো মো আহি চাই চাই যাওয়ার কারণে নিশাহাটো ঘরে যেটা গলো, বৌয়ে কৈছে যে দেউতা নাই নয়। কলো মই অকল নিশা মুখলে চাইছো, নিশাই কৈছে চিন্তা নকবি মই আছো নহয়। মই আহি ডাইরেক্ট মূরটো ওয়ালত মারি দিছো, ওয়ালখনত নালাগে গেটখনত লাগে। আমি নিশাই কলে ওই এনেকা হুলস্থুল নকবি, মই আজি প্রেসার ফিল করা নাই, কিনা হয়ে যাব বলে কোয়ার কারণে মই নাকান্দিলো। মো চকু আগত একদম এনেকুৱা এনেকুৱা আন্ধা আন্ধা, মানে কেনেকুৱা কি হৈ গৈছে ক'ব নোৱাৰো। মই উল্টিকা এনেকৈ পৰি গৈছো, আপাই আহি পিছফালৰ পৰা মাথাটো ধৰি মোক এনেকৈ ৰখাই দিলে, এজন এনেকৈ পুতিবলৈ হৈ গ'ল। দেউতা যেন মোৰ কাৰণে মৰিলে এনেকুৱা লাগিলে, মানে মোক মানে সেই কথাষাৰে মোক বৰ অশান্তি দি থাকে। সেইটো কাৰণে আপোনালোককো কওঁ, আপোনালোকৰ যদি কোনোবা পেচেণ্টক ডক্টৰে এডমিট কৰে, আপোনালোকে জোৰ যাব ঘূৰাই নানিব কেতিয়াও। জন্মৰ পৰাই মোৰ জীৱনত বহুত দুখ, বহুত বিষাদৰ জুই লৈ মই জীয়াই আছোঁ। জন্মৰ পৰাই দেউতাক মই এটা ভৰিৰে খোজকাঢ়া দেখিছোঁ। মই কৈ আছোঁ হয় কথাখিনি, হয়তো আপোনালোকে হয়তো সেইখিনি দুখ উপলব্ধি কৰিব নোৱাৰে, আপোনালোকৰ জীৱনত ঘটা নাই যে। আর বহুতে তো দেউতাক লেঙা বলে হাঁহে, এটা ভরি নাছিলে যে। দোকান দিওঁতে কিছু এনেকা উপলিঙা করে, কিছু লড়া আহি পেলায় মানে আমুকটো বস্তু দে বলে কয়, দেউতা টেংডাল লৈ বহুত কষ্টরে উঠে যে, সেইখিনি চাবলৈও কিছু আহে উপলিঙা করে মানে। তাৰপিছত দেউতা উঠার পিছত মানে একো নালাগে বলে দৌড়ে, তেনেকুৱা তেনেকুৱা উপলিঙা কৰিছিলে। এদিন এটা লড়াই মোৰ লগত কাজিয়া কৰি লেঙা জিয়ে কেনেকৈ কলে, খুব ধরে লৈ চৰিয়ালো। সকলে জীবনত দুখ থাকে, সকলে দুখবোৰ বেলেগ বেলেগ। মই এনেকুৱা এখিনি দুখ যে বুকুত লৈ জিয়াই থাকিলোঁ, আৰু যিখিনি মই দেউতাক লৈ আশা কৰিছিলোঁ, সেই আশাখিনি যে মই একেবাৰে পূৰাব নোৱাৰিলোঁ না।